মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী কৰিম তাৰ নিৰ্দেশ কৰা অনুসৰি পূৰণ কৰিব দিছে এতিয়া আমাক কি মাইনাছ ছিক্সটিন ইনটো এইট কৰিব দিছে ত' ইয়াতে এইটৰ আগত কি আছে এটা প্লাছ আছে ত' প্লাছে কি হৈ যাব মাইনাছ হৈ যাব হৈ গ'লে তোমাৰ পূৰণ কৰি দিবা দিলে এইখিনি পাই যাবা ঠিক আছে তাৰপিছত নেক্সট এইটিন ইন্টু মাইনাছ ছিক্স কৰিবা ত' ইয়াতে এইটিনৰ আগত এটা প্লাছ আছে ত' প্লাচ এব মাইনাছ তো বাহিৰত আহি যাব হৈ গ'লে আৰু এইটিন ইন্টু ছিক্স কৰিলে ওৱান জিৰ' এইট পাবা ঠিক আছে তাৰপিছত নেক্সটটো টুৱেণ্টি ইন্টু মাইনাছ টুৱেণ্টি ইন্টু মাইনাছ ফিফটিন মাইনাছে মাইনাছে প্লাছ হ'ব ত' এই বিশ আৰু পোন্ধৰ পূৰণ কৰিলে তিনিশ হ'ব ঠিক আছে তাৰপিছত ছেভেণ্টিন ইন্টু মাইনাছ ফ'ৰ্টিন ত' ছেভেণ্টিনৰ আগত প্লাছ এটা আছে ত' প্লাছে মাইনাছে মাইনাছ হৈ যাব আৰু চেভেণ্টিন ইনটো ফৰটিন কৰিলে টু থাৰ্টি এইট পাবা ঠিক আছে তাৰপিছত মাইনাছ টুৱেণ্টি ফ'ৰ ইন্টু মাইনাছ ইলেভেন কৰিলে মাইনাছে মাইনাছে প্লাছ হৈ যাব আৰু টুৱেণ্টি ফ'ৰ ইন্টু এঘাৰ কৰিলে আমি টু ছিক্সটি ফ'ৰ পাম ঠিক আছে এতিয়া আকৌ পূৰণ ফল উলিয়াব দিছে ইয়াত এতিয়া মনত ৰাখিবা এটা কথা এনেকুৱাকে পূৰণ ফল উলিয়ালে এটা কথা মনত ৰাখিবা যদি মাইনাছটো যদি অযুগ্ম সংখ্যা থাকে তেতিয়াহ'লে মাইনাছে হ'ব আৰু যদি মাইনাছ যদি যুগ্ম সংখ্যাত থাকে তেতিয়াহ'লে কিন্তু প্লাছ হ'ব ইয়াতে যিহেতু মাইনাছ এটাই আছে ত' সেইকাৰণে ইয়াতে মাইনাছে হ'ব আৰু যিকেইটা সংখ্যা আছে গোটেইকেইটা পূৰণ কৰি দিবা ঠিক আছে ত' ছেভেন্টি টু পাবা ইয়াতে মাইনাছ কেইটা আছে কোৱা দুটা আছে ইয়াতে মাইনাছ দুটা আছে ত' যুগ্ম সংখ্যাত আছে ত' সেইকাৰণে ইয়াতে আমাৰ প্লাছ হ'ব আগত আৰু যিকেইটা সংখ্যা আছে গোটেইকেইটা পূৰণ কৰি দিব লাগে ত' টু এইটি পাবা তাৰপিছত ইয়াতে মাইনাছ কেইটা আছে তিনিটা আছে অযুগ্ম সংখ্যাত আছে ত' সেইকাৰণে ইয়াতে মাইনাছে হ'ব অযুগ্ম সংখ্যাত থাকিলে মাইনাছ ট মাইনাছে থাকিব যুগ্ম সংখ্যা থাকিলে মাইনাছ টু কি হৈ যাব প্লাছ হৈ যাব ত' ইয়াতে টুৱেলভ এইট আৰু ফৰ্টিন পূৰণ কৰি দিয়া এইখিনি পাবা ঠিক সেইদৰে ইয়াত মাইনাছ এটাই আছে অযুগ্ম সংখ্যাত আছে ত' মাইনাছে থাকিব আৰু বাকীকেইটা পূৰণ কৰি দিবা ত' এইখিনি পাবা তাৰপিছত নেক্সটটো তোমালোকে চোৱা ইয়াত মাইনাছ তিনিটা আছে তো তিনিটা থাকিলে মাইনাছে থাকিব অযুগ্ম সংখ্যাত আছে তো আৰু বাকীকেইটা পূৰণ কৰি দিলে এইখিনি পাবা তাৰপিছত ইয়াত মাইনাছ দুটা আছে যুগ্ম সংখ্যাত আছে তো সেইকাৰণে প্লাছ হ'ব ত' এইকেইটা পূৰণ কৰি দিবা এতিয়া পূৰণ ফল উলিয়াই তিনি নম্বৰটো ইয়াতে এতিয়া মাইনাছ কেইটা আছে চোৱা যুগ্ম সংখ্যাত আছে চাৰিটা আছে তো সেইকাৰণে প্লাছ হ'ব ঠিক আছে আৰু গোটেইকেইটা সংখ্যা পূৰণ কৰি দিলে টুৱেণ্টি ফ'ৰ পাবা ইয়াতে মাইনাছ কেইটা আছে এক দুই তিনি চাৰি পাঁচটা আছে লাষ্টৰতো মাইনাছ টু ত' এতিয়া পাঁচটা যি আছে অযুগ্ম সংখ্যাত আছে ত' সেইকাৰণে ইয়াতে মাইনাছে থাকিব আৰু গোটেইকেইটা সংখ্যা পূৰণ কৰি দিলে এইখিনি পাবা ঠিক আছে এক দুই তিনি চাৰি পাঁচ ছয়টা আছে যুগ্ম সংখ্যাত আছে সেইকাৰণে ইয়াত প্লাছ আহিব ত' গোটেইকেইটা পূৰণ কৰি দিলে ছিক্সটি ফ'ৰ পাম আমি ঠিক আছে তাৰপিছত এতিয়া তোমালোকে চোৱা মাইনাছ ওৱান কেইটা আছে মাইনাছ ওৱান পঞ্চাছ বাৰ বুলি কৈছে এতিয়া পঞ্চাছ যিহেতু এটা যুগ্ম সংখ্যা ত' সেইকাৰণে ইয়াত মাইনাছ আৰু নাথাকে কি হ'ব চব মাইনাছবিলাক লগ লাগি প্লাছ হৈ যাব ঠিক আছে আৰু ওৱান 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 ইণ্টু ডড ডট দি ওৱান মানে পঞ্চাছ বাৰ আমি ওৱান ইয়াতো লিখিছোঁ তো ওৱানেই থাকিব ওৱান পূৰণ কৰিলে ওৱান ওৱান পূৰণ কৰিলে ওৱানেই হয় ঠিক আছে ওৱান যেতিয়াই পূৰণ নকৰোঁ ওৱানেই হ'ব তাৰপিছত ইয়াতে এশ এক বাৰ আছে এশ একটো অযুগ্ম সংখ্যাই যিহেতু অযুগ্ম সংখ্যাত তোমালোকৰ মাইনাছটো আছে গোটেইকেইটা অযুগ্ম সংখ্যাত মানে যিহেতু এশ এক বাৰ মাইনাছ ওৱানটো আছে ত' অযুগ্ম সংখ্যাত আছে ত' সেইকাৰণে ইয়াত মাইনাছে থাকিব আৰু ওৱান আমি যেতিয়াই পূৰণ নকৰোঁ এশ একবাৰ পূৰণ কৰিলে ওৱানটো যেইবাৰেই পূৰণ নকৰোঁ ওৱানে থাকিব আৰু মাইনাছটো কিয় আহিল তোমালোকে গম পাইছা অযুগ্ম সংখ্যাত আছে কাৰণে তাৰপিছত উপযুক্ত ধৰ্ম হতুৱাই পূৰণ ফল উলিয়াব দিছে ঠিক আছে এতিয়া আমি ইয়াত এটা কাম কৰিব লাগিব কি যে ইয়াতে পোন্ধৰশ সাতাইছ ইয়াতো পোন্ধৰশ সাতাইছ আছে কিন্তু ইয়াতে মাইনাছ আছে কিন্তু ইয়াতে মাইনাছত আছে ইয়াতে কিহত আছে প্লাছত আছে তো আমি এটা কাম কৰি লওঁ কি কৰোঁ দুইটাকৈ মাইনাছ বনাই লওঁ ইয়াত ইয়াত তোমালোকৰ এই মাইনাছটো দি ইয়াক পূৰণ কৰি দিলে মানে আমি ইয়াৰ মাইনাছটো আমি ইয়াতে আনিব পাৰোঁ ঠিক আছে ত' এইটো পোন্ধৰশ সাতাইছ মাইনাছ পোন্ধৰশ সাতাইছ কৰিলোঁ আৰু এইফালে তেতিয়াহ'লে কি হৈ যাব দুই হৈ যাব আৰু ইয়াতো মাইনাছ পোন্ধৰশ সাতাইছ আছে ইন্টু নাইণ্টি এইট আছে এতিয়া মাইনাছ পোন্ধৰশ সাতাইছটো আমি কি কৰোঁ বাহিৰত উলিয়াই লৈ আহিলোঁ কমাণ আনিলোঁ তো ইয়াৰ পৰা পোন্ধৰশ সাতাইছ ওলাই আহিলে কি থাকিব দুই থাকিব আৰু ইয়াৰ পৰা পোন্ধৰশ সাতাইছটো ওলাই আহিলে কি থাকিব নাইণ্টি এইট থাকিব ঠিক আছে ত' হ'লে এতিয়া নাইণ্টি এইট আৰু দুই লগ লাগিলে কিমান হাণ্ড্ৰেড হ'ব ত' হাণ্ড্ৰেডৰ লগত এইখিনি পূৰণ হ'ব পূৰণ হ'লে আমি এইখিনি পাই যাম ঠিক আছে ইয়াতে মই ইয়াত লিখি দিছো ৰিলেশ্যনটো কেনেকে লিখিব পাৰি ইয়াত ঠিক সেইদৰে তোমালোকে চোৱা এইখিনি আমি কি কৰিলো লিখিলো লিখি উঠি মাইনাছে মাইনাছে প্লাছ টু লিখি দিলো এতিয়া তোমালোকে চোৱা যিহেতু ইয়াতে এই সংখ্যাটো ইয়াতো আছে ত' কমন আহিব কমন আহিলে কি ৰৈ যাব ইয়াত কি ৰৈ যাব তেতিয়াহ'লে নাইণ্টি নাইন আৰু ইয়াত এটা ওৱান পূৰণ হৈ আছে তো সেইকাৰণে ইয়াত ওৱান ৰৈ যাব ত' হাণ্ড্ৰেড হ'ব হাণ্ড্ৰেডৰ লগত হিনি পূৰণ কৰিলে এইটো পাম এতিয়া তিনি নম্বৰটো চোৱা তিনি নম্বৰটো চোৱা ইয়াত ছেভেন ছেভেন এইট ছেভেন ছেভেন এইট আছে কমন আনা আনিলে তেতিয়াহ'লে এইখিনি ৰৈ যাব ইয়াত আৰু ইয়াতো এইখিনি ৰৈ যাব ঠিক আছে ত' এইখিনিৰ পৰা মাইনাছ কৰিলে দুই হাজাৰ হ'ব এইখিনি দি পূৰণ কৰিলে এইটো পাই যাবা তাৰপিছত নেক্সট তোমালোকে চোৱা ইয়াত এটা কাম কৰিম এই সংখ্যাটো পূৰণ কৰিলে বহুত ডাঙৰ হ'ব পাৰে সেইকাৰণে আমি এটা কাম কৰিম এই মাইনাছ ফ'ৰটো প্ৰথমতে পঁচিছৰ লগত পূৰণ কৰি লওঁ ত' পঁচিছ ইন্টু মাইনাছ ফ'ৰ ইনটো এশ তেইছটো আমি চাইডত ৰাখি দিলোঁ তো এইটো হ'ব মাইনাছ হাণ্ড্ৰেড আৰু এইটো তাৰপিছত এইখিনি পূৰণ কৰাত সুবিধা হ'ব এশ বনাই ল'লে শূন্যকেইটা লগাই দিলে হৈ যাব পূৰণ কৰাত সুবিধা হ'ব সেইকাৰণে আমি এনেকে বনাই ললোঁ তাৰপিছত ইয়াতে চোৱা ইয়াতে আমি কি কৰোঁ পঁচিছৰ লগত চাৰিটো পূৰণ কৰোঁ কৰিলে হাণ্ড্ৰেড হৈ যাব ঠিক আছে আৰু এশ পঁচিছৰ লগত এইটটো পূৰণ কৰিলে এক হাজাৰ হৈ যাব তো সেইকাৰণে আমি কি কৰোঁ প্ৰথমতে সেই দুটা বস্তু পূৰণ কৰি লওঁ মাইনাছ ছেভেনটিনটো বাহিৰত ৰাখি দিলোঁ ইনটো পঁচিছৰ লগত চাৰি পূৰণ কৰিলোঁ আৰু পঁচিছৰ লগত এইফালে আঠ পূৰণ কৰি দিলোঁ দিলে এইফালে এটা হৈ গ'ল এক হাজাৰ এটা হৈ গ'ল মাইনাছ হাণ্ড্ৰেড ত' এতিয়া পূৰণ কৰাত আমাৰ সুবিধা হ'ব মাইনাছে মাইনাছে প্লাছ হৈ যাব তো এইখিনি আমি এইখিনি পাম ঠিক আছে তাৰপিছত নেক্সট আমাক কৈছে যে কি অখণ্ড সংখ্যাৰ লগত মাইনাছ ওৱান পূৰণ কৰিলে তলৰ অখণ্ড সংখ্যাবোৰ পূৰাব নিৰ্ণয় কৰিব দিছে ঠিক আছে এতিয়া আমাক কৈছে কি যে কি অখণ্ড সংখ্যাৰ লগত মাইনাছ ওৱানটো পূৰণ কৰিলে আমি মাইনাছ ছিক্সটি নাইন পাম তো এতিয়া ইয়াত কি হ'ব কোৱা ইয়াত ছিক্সটি নাইন হ'ব কাৰণ ছিক্সটি নাইনৰ লগত মাইনাছ ওৱান পূৰণ কৰিলে তেতিয়াহে আমি মাইনাছ ছিক্সটি নাইন পাম ঠিক আছে তো এতিয়াৰে আমাক কৈছে যে থাৰ্টি আমাৰ মাইনাছ ওৱানৰ লগত মাইনাছ ওৱানৰ লগত কি পূৰণ কৰিলে আমি থাৰ্টি চেভেন পাম সেইটো কৈছে তো এতিয়া কিমান পূৰণ কৰিব লাগিব মাইনাছ থাৰ্টি চেভেন পূৰণ কৰিব লাগিব তেতিয়াহ'লে মাইনাছে মাইনাছে প্লাছ হৈ থাৰ্টি চেভেন পাম তো এতিয়া এনচাৰটো কিমান হ'ব মাইনাছ থাৰ্টি চেভেন হ'ব তাৰমানে ইয়াত তোমালোকৰ যিটো মাইনাছ থাকিলে প্লাছ কৰি দিবা সেই সংখ্যাটোৱে লিখিবা কেৱল মাইনাছ থাকিলে প্লাছ কৰি দিবা প্লাছ থাকিলে কি কৰি দিবা মাইনাছ কৰি দিবা তো এনেকৈ তোমালোকে এইকেইটা চাই ল'বা কিবা ভুল হ'লে কৈ দিবা মোক তাৰপিছত নেক্সট তোমালোকে চোৱা ওৱানৰ লগত কি অখণ্ড সংখ্যা পূৰণ কৰিলে পূৰণ ফল তলৰ অখণ্ড সংখ্যাবোৰৰ সংখ্যাবোৰ পোৱা যাব উলিয়াব দিছে ঠিক আছে এতিয়া আমাক কি কৈছে ওৱানৰ লগত কি অখণ্ড সংখ্যা পূৰণ কৰিলে আমি মাইনাছ থাৰ্টিটো পাম সেইটো আমাক কৈছে যে ওৱানৰ লগত মাইনাছ থাৰ্টি টু পূৰণ কৰিলে মাইনাছ থাৰ্টি টু পাম তাৰমানে আমাৰ ইয়াতে কি হ'ব জানানে ইয়াতে ঠিক সেইদৰে ফৰ ওৱানৰ লগত ফৰ্টি ফাইভ পূৰণ কৰিলে ফৰ্টি ফাইভ পাম তো ইয়াতে ওৱানৰ ক্ষেত্ৰত যদি সোধে তেতিয়াহ'লে যিটো সংখ্যা দি আছে সেইটো সেইটো সংখ্যাই এন্সাৰ হ'ব ইয়াতে নাইণ্টি চেভেন দিলে নাইণ্টি চেভেনে এনচাৰ হ'ব আৰু মাইনাছ এইট্টি এইট দিলে মাইনাছ এইট্টি এইট হ'ব ইয়াৰ এন্সাৰ ঠিক আছে এতিয়া কৈছে যে তলৰ পূৰণ ফলবোৰৰ চিন কি হ'ব এতিয়া বিছটা যিহেতু যুগ্ম সংখ্যা বিছটা ঋণাত্মক সংখ্যাৰ পূৰণ ফল যিহেতু এইটো ঋণাত্মক সংখ্যা বিছটা থাকিলে ই যুগ্ম সংঘাত আছে সেইটো সেইকাৰণে ইয়াত হ'ব প্লাছ চিনাই আহি যাব তো আঠটা ধনাত্মক সংখ্যাৰ পূৰণ ফল ধনাত্মক যেতিয়াই নাথাকক প্লাছেই থাকিব পাঁচটা ধনাত্মক সাতটা ঋণাত্মক পাঁচটা ধনাত্মক পূৰণ কৰিলেতো ধনাত্মকে থাকিব আৰু সাতটা ঋণাত্মক সংখ্যাৰ পূৰণ ফল হ'লে কিমান হ'ব কোৱা সাতটা ঋণাত্মক সংখ্যাৰ পূৰণ ফল হ'লে অযুগ্ম সংখ্যাত আছে যিহেতু মাইনাছ মাইনাছ ত' মাইনাছে থাকিব ঠিক আছে আৰু পাঁচটা ধনাত্মক পাঁচটা ধনাত্মক পূৰণ কৰিলে আমি ধনাত্মকে পাম ঠিক আছে আৰু যদি সাতটা যদি আমি ঋণাত্মক সংখ্যা যদি পূৰণ কৰোঁ তেতিয়াহ'লে কি পাম কোৱা মাইনাছ মাইনাছতে থাকিব ঠিক আছে যিহেতু ঋণাত্মক সংখ্যা সাতটা অযুগ্ম সংখ্যাত আছে ত' মাইনাছ থাকিব ত' প্লাছে মাইনাছে আমি যাই মাইনাছে পাম ঠিক আছে আৰু চাৰিটা ধনাত্মক আৰু আঠটা ঋণাত্মক সংখ্যাৰ পূৰণ ফল এতিয়া আঠটা ঋণাত্মক সংখ্যা যুগ্ম সংখ্যাত আছে তো ইয়াতে প্লাছ পাম আৰু চাৰিটা ধনাত্মক পূৰণ কৰিলে প্লাছে পাম তো আল্টিমেটলি প্লাছ প্লাছ প্লাছে পাম ঠিক আছে তাৰপিছত নেক্সট সাতটা ধনাত্মক সাতটা ধনাত্মক পূৰণ কৰিলেতো ধনাত্মকে পাম আৰু ছয়টা ঋণাত্মক সংখ্যা পূৰণ কৰিলে ধনাত্মক পাম কাৰণ যুগ্ম সংকাত আছে তো আল্টিমেটলি এই দুটাই পূৰণ কৰিলে ধনাত্মকে পাম ঠিক আছে তাৰপিছত ছয় নম্বৰটো চাৰিটা ধনাত্মক সংখ্যা যোগ কৰিলে পূৰণ কৰিলে আমি কি পাম ধনাত্মকে পাম আৰু মাইনাছ ওৱানৰ চাৰিটা ধনাত্মক সংখ্যা পূৰণ কৰিলে আমি প্লাছে পাম আৰু মাইনাছ ওৱানৰ পূৰণ ফল ইয়াত যদি মাইনাছ ওৱান টু পূৰণ কৰোঁ তেতিয়াহ'লে প্লাছে মাইনাছে মাইনাছ লগ লাগি মাইনাছ ওৱান পাম তো ইয়াত চিনটো মাইনাছ থাকিব আৰু ফলটো আমি কি পাম পূৰণ ফলটো আমি কি পাম মাইনাছ ওৱান পাম ঠিক আছে সাতটা ঋণাত্মক সংখ্যা সাতটা ঋণাত্মক সংখ্যা হ'লে কিহত পাম কোৱাচোন অযুগ্ম সংখ্যাত আছে যিহেতু মাইনাছতে থাকিব আৰু তাৰ লগত মাইনাছ ওৱান পূৰণ কৰিব দিছে ত' মাইনাছে মাইনাছ হয় প্লাছ হ'ব এনচাৰ আমি প্লাছ ওৱান পাম চিনটো প্লাছ থাকিব ফলটো ওৱান পাম তাৰপিছত আশীটা ঋণাত্মক সংখ্যাৰ পূৰণ ফল আশীটো যিহেতু যুগাত্মক সংখ্যা ত' সেইকাৰণে আমি মনত ৰাখিব আশীটা ঋণাত্মক সংখ্যাৰ পূৰণফল কিমান হ'ব প্লাছত থাকিব কাৰণ এই যুগ্ম যিহেতু সংখ্যা ত' ঋণাত্মক হ'লে সেইটো ঋণাত্মক হৈ নাথাকে ত' প্লাছত আহি যাব চিনটো